প্ৰসংগত মুখ্যমন্ত্ৰী লুৰিন গগৈ মনোজ ধানোৱাৰ কংগ্ৰেছ এওঁলোকে কি কৈ আছিল যে অসমত কা হলে দুই কোটি মানুহ সোমাব এতিয়াতো মই তেওঁলোকৰ ঘৰত চিঠি লিখিম যে মোক কাটো হৈ গ'ল দুই কোটি কত গ'ল মোক লাগে এতিয়া হিচাপ লুৰিন জ্যোতি গগৈ মনোজ ধানোৱাৰ আৰু কংগ্ৰেছ নেতাই কা আহিলে অসমত দুই কোটি মানুহ সোমাব বুলি কৰা প্ৰচাৰৰ জবাব লাগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক দুই কোটি মানুহ কত গ'ল তাৰ হিচাপ লাগে মুখ্যমন্ত্ৰীগৰাকী লুৰিন জ্যোতি গগৈ নেতৃত্বত পাঁচজন শ্বহীদৰ মৃত্যু হ'ল ভুৱা কথা যে কা আহিলে দুই কোটি মানুহ আহিব এতিয়া এই পাঁচজন শ্বহীদক জীৱন কোনে দিব ইলেকশ্যনত তেওঁ হাৰা জিকা বাদ দিয়ক ইলেকশ্যন হোৱাৰ পিছত মই তেওঁৰ ঘৰত চিঠি লিখিম যে আপুনি দুই কোটিৰ হিচাপটো দেখাওক গাঁৱে ভূঞে ক'ত দুই কোটি সোমালে লুৰিন জ্যোতি গগৈৰ নেতৃত্বত চলা আন্দোলনত পাঁচ যুৱকৰ মৃত্যু সেই পাঁচজনৰ মৃত্যুৰ বাবে লুৰিন জ্যোতি গগৈ দায় স্বীকাৰ কৰি ঘৰলৈ গৈ ক্ষমা খোজাৰ দাবী জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুই কোটি মানুহ ক'ত দেখাওক আৰু নহ'লে পাঁচজন শ্বহীদৰ ঘৰত গৈ ক্ষমা খোজক ইলেকশ্যনতো হাৰাটো নিশ্চিত সেইটো মই চেপ্টাৰ বাদ দিছো মই ইলেকশ্যনলৈকে যোৱাই নাই ইলেকশ্যনটো মোৰ কাৰণে ইমান ডাঙৰ কথা নহয় কিন্তু মানুহক যে বাৰে বাৰে অসমক আৱেগিক কৰি আন্দোলন কৰে বাৰে বাৰে যে অসমখনক পিছুৱাই লৈ যায় আমি লুডুগুটিত গৈ গৈ 99 পাওঁ এটা আন্দোলন ফট কৰি আহে জিৰো হৈ যাওঁ এনেকেতো অসমখন চলিব নোৱাৰে এতিয়া কংগ্ৰেছে কৈছে আমাৰ কা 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 আৰে কাত মালটো ক'ত কোনে আবেদন কৰিল মোক গালি পাৰি আছিল ইমান দিন কা আনি অসম চেচ কৰি দিলে এতিয়া কা অনাৰ পিছত অসমৰ কি অসুবিধা হ'ল গহপুৰত কোনোবা সোমাল নেকি নতুন মানুহ কিয় ৰাজপথত ওলাইছিলো আমি নে গুৱাহাটীতে সোমাল নে শিৱসাগৰতে সোমাল নে মানকাছাৰতে সোমাল কিয় আমাক এনেকে আন্দোলনমুখী কৰিছিল তাৰ জবাবটো কোনেও নিদিয়ে এই আন্দোলনৰ বাবে অসম পিছুৱাই যোৱা বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে অসমক কিমান ক্ষতি কৰিলে নহলে সোণোৱালৰ দিনতে আমি অসমখনক সজাই পৰাই তুলিছিলো জাপানৰ প্ৰধানমন্ত্ৰীক আহিব নিদিলে গতিকে এতিয়া মোক পুৰা দুই কোটিৰ হিচাপ লাগিব যে দুই কোটি মানুহ ক'ত গ'ল ক'ত আহিলে আজি কাহ হোৱা ডেৰ মাহ হৈ গ'ল এপ্লিকেশ্যনে নাই বাৰে বাৰে এনেকে আন্দোলন কৰিব মানুহ মৰুৱাব এইটোতো হ'ব নোৱাৰে গতিকে এইবাৰ মই ভাল কৰি ধৰিম লুৰিন জ্যোতি মনোজ ধানোৱাৰ আৰু কংগ্ৰেছৰ আন আন নেতাৰ প্ৰতিক্ৰিয়া অহাৰ পূৰ্বে সৰব হ'ল অখিল গগৈ মুখ্যমন্ত্ৰীৰ মন্তব্যৰ প্ৰত্যুত্তৰত অখিল গগৈয়ে ক'লে কাৰ যোগেদি যদি মানুহ নাহে তেন্তে চৰকাৰে কা আইন বাতিল কৰি নিদিয়ে কিয় যদি কাৰ জৰিয়তে কোনেও নাগৰিকত্ব নাপায় বিদেশীয়ে যদি নাগৰিকত্ব নাপায় তেতিয়াহ'লে কাখন বাতিল কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে হিমন্ত বিশ্ব শৰ্মাৰ চালাকী কথা বন্ধ কৰিব লাগে কা আন্দোলনত পাঁচ যুৱকৰ মৃত্যুৰ বাবে লুৰিন জ্যোতি নহয় শাসকীয় চৰকাৰ জগৰীয়া বুলি দাবী কৰিলে অখিল গগৈ এই পাঁচ শ্বহীদৰ মৃত্যুৰ দায়িত্ব স্বীকাৰ কৰি তাৰ ক্ষতিপূৰণৰ দাবী তুলিলে অখিল গগৈ আন্দোলনত মৃত্যু হোৱাসকলক শ্বহীদ বুলি কোৱা প্ৰথম স্বীকৃতি প্ৰদান কৰিলে আৰু সেইকাৰণে মই অসমৰ মুখ্যমন্ত্ৰীক প্ৰথমতে দাবী জনাওঁ যে এই পাঁচজন শ্বহীদক স্বীকৃতি দি তেওঁলোকক পৰিয়ালক ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে ইফালে অখিল গগৈক উভতি ধৰি মুখ্যমন্ত্ৰীয়ে ক'লে পাঁচজন যুৱকৰ মৃত্যুৰ নৈতিক দায়িত্ব অখিল গগৈ অথবা লুৰিন জ্যোতি গগৈয়ে ল'বই লাগিব ট্ৰাকে ট্ৰাকে মানুহ আহি আছে বুলি লুৰিন জ্যোতি গগৈয়ে কৈছিল নে মুখ্যমন্ত্ৰীয়ে কৈছিল এতিয়া ক্ষমা কোনে খুজিব ট্ৰাকবিলাকতো এনেকুৱা কৈছিল যে বাগানৰ মাটিত সোমায়ে যাব ট্ৰাক ৰেডি হৈ আছে বাংলাদেশ বৰ্ডাৰ পাৰ কৰিলেই ট্ৰাকে ট্ৰাকে মানুহ এই কথাটো কোনে কৈছিলে মুখ্যমন্ত্ৰীয়ে কৈছিল নে অখিল গগৈয়ে কৈছিল নে লুৰিন জ্যোতি গগৈয়ে কৈছিল পাঁচজন শ্বহীদ ৰাস্তাততো নোলালেহেঁতেন এই ধৰণৰ আৱেগিক কথাৰ কাৰণেহে ওলাইছিল ৰাস্তাত গতিকে তেওঁলোকৰ মৃত্যুৰ নৈতিক দায়িত্ব ল'ব লাগিব আৰু নহ'লে মই কেনেকৈ দায়িত্ব লোৱাব লাগে ইমানখিনিতো মই জানো আইনটো ময়ো জানো গহপুৰৰ পৰা পলাশ ফুকন আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।